আমাৰ CM ছাৰে যিটো আত্মনিৰ্ভৰ অসম নামৰ যিটো স্কিম আনিছে সেই স্কিমটোৰ বাবে কেনেকৈ নিজৰ মোবাইলত এপ্লাই কৰিব লাগে মই ষ্টেপ বাই ষ্টেপ দেখাই দিম। যদিহে এই ভিডিঅ'টো আপোনালোকে ভালদৰে চাই তেন্তে নিজৰ মোবাইলতো আপোনালোকে এপ্লাই কৰিব পাৰিব। যদিহে ভিডিঅ'টো ভালদৰে নাচায় হয়তো কিবা ভুল হৈ যাব পাৰে, সেইকাৰণে আপোনালোকে এটা কাম কৰক, যদি ভিডিঅ'টো চোৱা ধৈৰ্য নাই তেন্তে অনলাইন দোকানত যাওক, নহ'লে কেফেত যাওক, তাত গৈ এপ্লাই কৰক, কিবা ভুল নকৰিব, ঠিক আছে। চ' এই স্কিমটোৰ যিটো লিংকটো এপ্লাই কৰা তাৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই দিয়া আছে, বা আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে indiafastjobaler.com ভিজিট কৰি আপুনি এই স্কিমটোৰ বাবে এপ্লাই কৰিব পাৰিব, ঠিক আছে। এই স্কিমটোত প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, ঠিক আছে। এই স্কিমটোৰ বাবে প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, আৰু ৰেজিষ্ট্ৰেশ্যন কৰা লিংকটো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়াই থাকিব। চ' ইয়াতে মই প্ৰথমতে ইয়াতে ক্লিক কৰিছোঁ। ইয়াতে ক্লিক কৰাৰ পিছতে এইটো পেজ অ'পেন হৈ গ'ল, আপোনালোকে নিশ্চয় দেখিছে। ইয়াতে আপোনালোকে কি কৰিব লাগিব, প্ৰথমতে আপোনালোকৰ যিটো মোবাইল নম্বৰ বৰ্তমান সময়ত যিটো ইউজ কৰি আছে মোবাইল নম্বৰ, সেই স্ক্ৰীনত থকা মোবাইল নম্বৰটো আপোনালোকে এইডোখৰ জেগাত ভৰাই দিব। ভৰাই দি পেলাই ইয়াতে আপোনালোকে যাওক, এইখিনি জেগাত আপোনালোকে ইয়াতে লগইন OTP। চ' লগইন OTPত আপোনালোকে ক্লিক কৰিব। ইয়াতে যেতিয়া লগইন OTPত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছতে এই যিটো কেপচাৰ কোড আপোনালোকে দেখাই আছে সেই কেপচাৰ কোডটো এজ ইট ইজ মানে ছেম এইখিনি জেগাত ভৰাই দিব। ভৰাই দি পেলাই ইয়াতে চেণ্ড OTPত ক্লিক কৰি দিব। চ' মই প্ৰথমতে আপোনালোকে ষ্টেপ বাই ষ্টেপ দেখাই যাওঁ, একেবাৰে প্ৰথমৰ পৰাই দেখাই যাওঁ, তেতিয়া বেছি সুবিধা হ'ব আপোনালোকৰ বাবে। চ' মই নম্বৰটো প্ৰথমতে ভৰাই লওঁ। মই যেতিয়াই চেণ্ড OTPত ক্লিক কৰিলোঁ তেতিয়া মোৰ মোবাইলত এটা OTP আহি গ'ল। ইয়াতে মই যদি দেখাই দিওঁ, ইয়াতে চাওক এইটো OTP আহি গ'ল 2319। তো এই OTPটো মই ইয়াত ছাবমিট কৰিব লাগিব। ইয়াতে আহি গ'ল 2319, ঠিক আছে। চ' এই OTPটো অহাৰ পিছতে মই ইয়াতে চেণ্ড OTPত ক্লিক কৰিব লাগিব, ঠিক আছে। তো মই ইয়াত চেণ্ড OTPত ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছতে মোৰ মোবাইল নম্বৰটো ভেৰিফাই হৈ গ'ল। ভেৰিফাই হৈ যোৱাৰ পিছতে ইয়াতে আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, স্কিমটোৰ নাম, ইয়াতে এপ্লাই ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব। ইয়াতে দেখিছে এইটো এপ্লাই ৰেজিষ্ট্ৰেশ্যন বুলি আহিছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে এনেকৈ এটা পেজ অ'পেন হৈ যাব আপোনালোকৰ সন্মুখত। চ' নিশ্চয় দেখিব পাইছে, হয়তো এইখিনি সময়ত বহুতে ট্ৰাই কৰি আছে এই ৰেজিষ্ট্ৰেশ্যনটো কৰিবৰ কাৰণে, হয়তো বহুত ছাৰ্ভাৰটো অলপ প্ৰব্লেম হ'ব পাৰে, অকণমান ৱেইট কৰিব লাগিব আপোনালোকে। চ' ফাইনেলি এইটো অ'পেন হৈ গ'ল, আপোনালোকে দেখিছে এইটো ৰেজিষ্ট্ৰেশ্যন কৰা ইয়াতে ফৰ্মখন অ'পেন হৈ গ'ল। ইয়াতে আপোনালোকে কোনডোখৰ জেগাত কি ভৰাব লাগিব দেখাই দিছোঁ চাওক। এইখিনি জেগাত আপোনালোকৰ যিটো নামটো সেই নামটো ধুনীয়াকৈ ভৰাই দিব। ইয়াতে কোনো শ্ৰী, শ্ৰীমতী, MD এনেকুৱা ধৰণৰ শব্দ নিলিখিব, ডাইৰেক্ট আপোনাৰ যিটো নামটো সেই ডাইৰেক্ট নামটো ইয়াতে লিখিব। তাৰপিছতে ইয়াতে আপোনাৰ দেউতাৰ নামটো লিখিব। তাৰপিছতে ইয়াতে আপোনাৰ জেণ্ডাৰটো লিখিব, আপুনি মেল নে ফিমেল নে অদাৰ বা বেলেগ ট্ৰান্সজেণ্ডাৰ নে যি হয় আপোনালোকে এইডোখৰ জেগাত চিলেক্ট কৰিব লাগিব। এনেকৈ যদি মেল হয় ইয়াত চিলেক্ট কৰিব, ফিমেল হ'লে ইয়াত চিলেক্ট কৰিব, যদিহে আপোনালোকে ট্ৰান্সজেণ্ডাৰ হয় তেনেহ'লে ইয়াতে চিলেক্ট কৰিব। এইখিনি জেগাত ছ'চিয়েল কেটেগৰীটো ইয়াতে যিহেতু আমাৰ যিটো কাষ্ট বুলি কোৱা হয়, ইয়াতে জেনেৰেল আছে, SC আছে, OBC আছে, ST আছে। তো আপোনাৰ যিটো কাষ্ট হয় আপুনি জেনেৰেল হ'লে জেনেৰেল দিব, SC হ'লে ST দিব, মানে যিটো আপোনাৰ কাষ্ট হয় সেই কাষ্টটো আপোনালোকে ধুনীয়াকৈ ইয়াতে চিলেক্ট কৰিব লাগিব। তাৰপিছতে এইখিনি জেগাত আপোনালোকৰ যিটো ডেট অফ বাৰ্থটো সেই ডেট অফ বাৰ্থটো এইডোখৰ জেগাত চিলেক্ট কৰি দিব, মানে জন্মৰ তাৰিখটো ইয়াতে ধুনীয়াকৈ লিখি দিব। ডেট, মাহ আৰু ইয়াৰ এই গোটেইকেইটা ইয়াতে ক্লিক কৰি দিলে এনেকৈ এখন কেলেণ্ডাৰ আহি যাব। কেলেণ্ডাৰখনতে প্ৰথমতে আপোনালোকৰ ধৰক ইয়াতে ক্লিক কৰি আপোনাৰ জন্ম চনটো ইয়াতে ধুনীয়াকৈ চাব। ইয়াতে ক্লিক কৰোঁতে জন্ম চনটো আহি গ'ল, এনেকৈ তলত দিব। তলত দি পেলাই আপোনাৰ যিটো জন্ম চন হয় সেই চনটো ইয়াতে ধুনীয়াকৈ ইয়াতে চিলেক্ট কৰিলে। তাৰপিছত ইয়াতে মাহটো ধৰক চালে, ঠিক আছে। এনেকৈ মাহটো আপুনি আনিলে, ইয়াতে জুন মাহ ধৰক এনেকৈ আহিলে। এইটো তাৰপিছত এইডোখৰ জেগাত যিটো ছেট বুলি অপশ্যন এটা আছে, এইডোখৰ জেগাত এইডোখৰত ক্লিক কৰি দিব। ক্লিক কৰি দিওঁতে এনেকৈ আপোনাৰ ডেট অফ বাৰ্থটো ইয়াতে আহি যাব, ঠিক আছে। ইয়াতে এইডোখৰ জেগাত আপোনাৰ ডেট অফ বাৰ্থটো ইয়াতে আহি যাব, ঠিক আছে। তাৰপিছতে ইয়াতে যিটো আপোনাৰ পেন নাম্বাৰ, মানে আপোনাৰ পান কাৰ্ডৰ যিটো নাম্বাৰটো সেই নাম্বাৰটো এইডোখৰ জেগাত ভৰাই দিব। তাৰপিছতে আপোনাৰ যিটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডৰ নাম্বাৰটো এইডোখৰ জেগাত ভৰাব লাগিব। তাৰপিছতে যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ যিটো নাম্বাৰটো সেইটো এইডোখৰ জেগাত ধুনীয়াকৈ আপোনালোকৰ যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ যিটো নাম্বাৰ আছে সেই নাম্বাৰটো এইডোখৰ জেগাত আপোনালোকে ভৰাই দিব। ভৰাই দি পেলাই ইয়াতে ভেৰিফাই কৰিব লাগিব, আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিটো নাম্বাৰটো সেইটো ভেৰিফাই কৰিব, ঠিক আছে। তাৰপিছতে ইয়াতে অলপ তললৈ আমি স্ক্ৰল কৰিব লাগিব। ইয়াতে এইডোখৰ জেগাত ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত কি আহিব চাওক। তো কোনটো ছেক্টৰত আপোনালোকে মানে বিজনেছটো কৰিম বুলি ভাবিছে সেই ছেক্টৰটো ইয়াতে আপোনালোকে চিলেক্ট কৰিব লাগিব, ঠিক আছে। আপোনাৰ যিটো ছেক্টৰৰ প্ৰতি আপোনাৰ নলেজ আছে বা যিটো ছেক্টৰত আপুনি বিজনেছ কৰিম বুলি ভাবিছে সেই ছেক্টৰটো ইয়াতে আপোনালোকে চিলেক্ট কৰিব লাগিব। ইয়াতে বহুকেইটা ছেক্টৰৰ কথা ইয়াতে কোৱা হৈছে যে ছেল্ফ এমপ্লয়ড আফটাৰ প্ৰফেশ্যনেল কৰ্চেছ, যদি আপুনি কিবা এটা প্ৰফেশ্যনেল কৰ্চ কৰি থৈছে সেইটোত এটা ছেল্ফ এমপ্লয় মানে নিজে কৰিব বিচাৰিছে সেনেকুৱা কৰিব পাৰে, বা এগ্ৰিকালচাৰ বা হৰ্টিকালচাৰ হওক, ফিচাৰী হওক, বা ইয়াত এনেকৈ বহুকেইটা ডায়েৰী হওক বা এনেকুৱা গাহৰি পালন হওক, এনেকুৱা বহুকেইটা ইয়াতে দিয়া আছে। আপোনালোকে যিটোৰ বাবে ইণ্টাৰেষ্টেড হয় সেইটো আপোনালোকে ইয়াতে ধুনীয়াকৈ চিলেক্ট কৰি ল'ব, ঠিক আছে। তাৰপিছত ইয়াতে ট্ৰেড দিয়া আছে যে কোনটো ট্ৰেডত আপোনালোকে মেনুফেকচাৰিঙত আছে নে ছাৰ্ভিচেছ দিব নে নাই ট্ৰেডিং নে ইয়াতে অৰ্ডাৰ্ছ, ইয়াত গোটেইকেইটা আছে, যিটো আছে সেইটো আপোনালোকে ইয়াতে ধুনীয়াকৈ চিলেক্ট কৰিব। তাৰপিছতে ইয়াতে আপোনাৰ এখন পাছপৰ্ট চাইজ ফটো আপলোড কৰিব লাগিব, আৰু ফটোখনৰ চাইজটো ইয়াতে দিয়া হৈছে যে 20 KB পৰা
20 KB পৰা 400 KB ভিতৰত আপোনালোকৰ পাছপোৰ্ট সাইজ ফটোখনৰ যেটো সাইজটো হেতু হ'ব লাগিব 20 পৰা 400 KB ভিতৰত আপোনালোকৰ ফটোখনৰ সাইজ হ'ব লাগিব ঠিক আছে সো ইয়াতে ব্ৰাউজাৰত যেতিয়া এইটো যেটো ব্ৰাউজাৰত ক্লিক কৰি দিব আপোনাৰ ডাইৰেক্ট ফাইল মেনেজাৰ পাই যাব তাত গৈ পেলাই আপুনি ভাল ফটোখন চাই পেলাই ধুনীয়াকৈ ইয়াতে আপলোড কৰি দিব লাগিব ঠিক আছে তাৰ পিছতে ইয়াতে আপোনাৰ যেটো পাৰ্মানেন্ট যেটো এড্ৰেছ আছে সেই এড্ৰেছটো ধুনীয়াকৈ ইয়াতে ভৰাব লাগিব য'ত আপোনাৰ ইয়াতে এড্ৰেছটো ধুনীয়াকৈ ইয়াতে ভৰাব ধৰক আপোনাৰ গাঁওখনৰ নাম ভৰাব জেগাখিনিৰ নাম ভৰাব যেটোৰ দ্বাৰা আপুনি আপোনাক চিনি পোৱা যায় ঠিক তেনেকৈ আপোনাৰ গাঁওখনৰ নাম ভৰাব জেগাখিনিৰ নাম ভৰাব ঠিক তেনেকৈ এই তিনটা জেগা দিয়া হৈছে এই তিনটা জেগাত সেম ভৰাব তাৰপিছত ইয়াতে ষ্টেট অলৰেডি সিলেক্ট আছে যেহেতু ইয়াৰ বাবে অসমৰ ল'ৰা ছোৱালীহে এপ্লাই কৰিব পাৰে তাৰপিছতে ইয়াতে আপোনাৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব ইয়াতে ক্লিক কৰাৰ পিছতে সকলোবোৰ ডিস্ট্ৰিক্ট আহি যাব অসমৰ প্ৰত্যেকখন ডিস্ট্ৰিক্ট আহিব যিখন ডিস্ট্ৰিক্টৰ হয় সেই ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব তাৰপিছতে ইয়াতে এছেম্বলিটো সিলেক্ট কৰিব লাগিব ইয়াতে কোনটো হয় সেই এছেম্বলিটো ইয়াতে আপোনালোকে সিলেক্ট কৰিব লাগিব ঠিক আছে যেটো এছেম্বলিৰ পৰা আপোনালোকে হয় লেজিসলেটিভ এছেম্বলি যেটো হয় হেতু আপোনালোকে সিলেক্ট কৰিব লাগিব তাৰ পিছতে যেটো সাব ডিস্ট্ৰিক্ট হয় আপোনালোকৰ যেটো সাব ডিস্ট্ৰিক্ট হেতু ইয়াতে সিলেক্ট কৰিব পিন কোডটো আপোনালোকৰ ওচৰৰ যেটো পিন কোড হেতু ইয়াতে সিলেক্ট কৰিব লাগিব মোবাইল নম্বৰ অলৰেডি এটা আছে ইমেইল আইডি এটা আপোনালোকে দিবই লাগিব যেটো বৰ্তমান ওয়াৰ্কিং কন্ডিশনত আছে মানে চলি থকা এটা ইমেইল আইডি দিব লাগিব তাৰ পিছতে ইয়াতে আপোনাৰ যেটো এডুকেশনাল কোৱালিফিকেশন আছে সেই কোৱালিফিকেশনটো ইয়াতে আপোনালোকে ভৰাব লাগিব ইয়াতে আপোনাৰ সিলেক্ট কৰিব লাগিব যে আপোনাৰ কি কোৰ্স কৰি হৈছে বা কিমান কোৱালিফিকেশন আছে ইয়াতে হাইয়েস্ট কোৱালিফিকেশনটো দিব ধৰক আপুনি গ্ৰেজুৱেচন কৰা আছে ITI কৰা আছে পোষ্ট গ্ৰেজুৱেট কৰা আছে প্ৰফেশনাল ডিগ্ৰী কোৰ্স কৰা আছে যেটো হাইয়েস্ট কৰা আছে হেতু আপোনালোকে ইয়াতে নেকে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছতে সো ইয়াতে মেট্ৰিকুলেশন মই সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পিছতে ইয়াতে ধৰক মই কোৰ্সটো নাম ইয়াতে ধৰক HSLC দিলো তাৰ পিছতে ইয়াতে বৰ্ডৰ যেহেতু বৰ্ড এণ্ড ইউনিভাৰ্সিটি নাম দিছে ন ইয়াতে মই সেবা দি দিলো সেবা আন্ডাৰত মই যেহেতু মেট্ৰিক পাছ কৰিছো তাৰ পিছতে ইয়াতে যদি কলেজ আৰু ইনষ্টিটিউটৰ নাম খুদিছে মই কোৰ পৰা কৰিছো ধৰক মই জাজুৰি হাই সেকেন্ডাৰী পৰা কৰিছো তো ইয়াতে মই সিলেক্ট কৰিলো হেতু ধুনীয়াকৈ লিখি দিলো তাৰ পিছতে ইয়াতে ডেট অফ দা পাছিং মানে কোনটো বছৰত মই পাছ কৰিছিলো মেট্ৰিকটো হেতু মই ইয়াৰ বছৰটো মানে 2015 হওক বা 13 হওক সেই 2000 টো ইয়াতে লিখি মই 2013 ত পাছ কৰিছিলো ঠিক আছে এটো মই ইয়াতে লিখি দিলো তাৰ পিছতে মোৰ মেট্ৰিকত পাৰ্সেন্টেজ কিমান আছিল হেতু এডোখৰ জায়গাত ভৰাব লাগিব তাৰ পিছতে মই মেট্ৰিকত কি ডিভিজন গৈছিলো সেই ডিভিজনটো আপোনালোকে ইয়াতে ধুনীয়াকৈ এনেকৈ সিলেক্ট কৰিব লাগিব যেটো ডিভিজন গৈছে ফাৰ্স্ট সেকেন্ড থাৰ্ড যি গৈছে ইয়াতে আপোনালোকে এনেকৈ সিলেক্ট কৰিব লাগিব ঠিক আছে এই গুটেখিনি ভৰাই হোৱাৰ পিছতে ইয়াতে আপোনালোকে ইয়াতে এইটো ৰেখাত ক্লিক কৰিব লাগিব মানে এই যিখিনি মই ভৰালো সেই গুটেখিনি শুদ্ধকে মই জানি বুজি ভালকে ভৰাইছো বুলি মানে এইটো আপুনি এগ্ৰি কৰিছে সো ইয়াতে এনেকৈ ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছতে ইয়াতে আপোনাৰ সেভ এণ্ড নেক্সটত ক্লিক কৰিব লাগিব তো সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছতে এনেকৈ আহিব তাতে ইয়েস কৰিব ইয়েস কৰাৰ পিছতে গুটেখন একনলেজমেন্টখন আহি যাব তাৰ পিছতে ভালকে চাই মিলি সাবমিটত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপোনাৰ একনলেজমেন্ট ৰিসিপ্টটো আপোনালোকৰ আহি যাব এনে ধৰণে তাৰ পিছতে আপোনাৰ যেটো ৰেজিষ্ট্ৰেচন হেতু কমপ্লিট হৈ গল ঠিক আছে তো কেনেকুৱা লাগিলে ভিডিওটো জনাব যদি ভিডিওটো ভাল লাগিলে তেল ভিডিওটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিও চাবলৈ ধন্যবাদ জয়